Hello friends, আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। আমি ৰেলৱে NTPCৰ টাইম এণ্ড ৱৰ্ক পঢ়ি আছিলোঁ। টাইম এণ্ড ৱৰ্কত মই কৈছিলোঁ যে আমি তিনিটা পাৰ্টত লৈ আহিম। চ' আমি ফাৰ্ষ্ট পাৰ্টটো পঢ়িছিলোঁ যিটো আছিলে নন জেণ্ডাৰ বেচিছ। আজি আমি ছেকেণ্ড পাৰ্টটো ষ্টাৰ্ট কৰিম। ছেকেণ্ড পাৰ্টটো হৈ গ'ল য'ত আমি ইফিচিয়েঞ্চিত ইউজ কৰিম, মানে ইয়াত আমাৰ ইফিচিয়েঞ্চি বেছ কুৱেশ্যন হ'ব। চ' ইফিচিয়েঞ্চি কনচেপ্টটো কেনেকুৱা হয়, যদি মই ইফিচিয়েঞ্চি কনচেপ্ট চাবলৈ যাওঁ, ইফিচিয়েঞ্চিটো কাম কৰাৰ আমাৰ যিটো কেপাচিটি বা ক্ষমতা যিটো কওঁ তাৰ ওপৰত বেছ কৰে। মানে ধৰি ল'লোঁ যদি মই এটা এক্সাম্পল মই লওঁ, মই লেটছে মই যদি যোৰহাট টু গুৱাহাটী মই যদি লেটছে ট্ৰেভেল কৰিবলৈ হয়, যদি মই তিনিটা চিনেৰিঅ' লওঁ, যদি মই বাইচাইকেল লৈ যাওঁ তেতিয়াহ'লে মোক টাইম বেছি লাগিব, ডিষ্টেঞ্চটো ছেইম হয়। আৰু যদি মই ছেইম ডিষ্টেঞ্চটো মই যদি বাইক লৈ যাওঁ তেতিয়াহ'লে মোৰ ডিষ্টেঞ্চটো কম লাগিব, টাইমটো কম লাগিব কম্পেয়াৰ টু চাইকেল। আৰু যদি মই চিমিলাৰ বস্তুটো মই যদি এখন কাৰত যাওঁ তেতিয়াও টাইম কম লাগিব ইন কম্পেৰিজন টু বাইক, কাৰণ মোৰ গাড়ীৰ স্পীড বেছি হ'ব। আৰু যদি মই এইটো চিনেৰিঅ' মই যদি যোৰহাট টু গুৱাহাটী এৰ'প্লেনত যাওঁ তেতিয়াহ'লে মোৰ চবতকৈ কম টাইম লাগিব, মানে কিয় স্পীডটো বাঢ়ি যায়। ইয়াৰ মিনিংটো এইটো হয়, যেতিয়া আমাৰ কামৰ স্পীড বাঢ়ি যায় তেতিয়াহ'লে আমাৰ টাইম কম লাগে। চ' আমি ক'ব পাৰোঁ ইফিচিয়েঞ্চি যিটো আমি কওঁ, ইফিচিয়েঞ্চিটো সদায় টাইমৰ উল্টা হয়। মানে ইফিচিয়েঞ্চি বাঢ়ি গ'লে টাইম কম লাগে, আৰু টাইম বাঢ়ি গ'লে আমাৰ ইফিচিয়েঞ্চিটো কমি যায়। চ' ইয়াৰ ওপৰত বেছ কৰি পেলাই আমি আজিৰ কুৱেশ্যনকেইটা কৰিম যে কেনেকৈ কি কৰিব পাৰি, এটা এটাকৈ আমি কৰিম, ঠিক আছে। চ' লেটছে আমি ফাৰ্ষ্ট কুৱেশ্যনটো কৰোঁ। ফাৰ্ষ্ট কুৱেশ্যনটো আছে A does half as much as work as B in 1/6 of time. If together they take 10 days to complete the work, how many days shall B take to do it alone? A এটা কাম আধা ৱৰ্ক কৰে, সেইটো সময়ত B এ 1/6 অফ দ্য টাইমত কৰে। চ' আমাৰ কনচেপ্টটো হ'ব এনেকুৱা, A যদি 1/2 টাইমত কৰে, B কাৰণে মই সেইটো 1/6 টাইম ধৰিলোঁ। চ' মই এই দুটা যদি কেঞ্চেল কৰোঁ, ইয়াৰ মিনিংটো হৈ গ'ল A ইকুৱেল টু 1/3B, বা ইয়াক মই ক'ব পাৰোঁ A/B ইকুৱেল টু 1:3। ইয়াৰ মিনিংটো হৈ গ'ল A কাৰণে যিটো টাইম হয় যদি 1 হয় আৰু B কাৰণে যিটো টাইম হয় সেইটো 3 হয়, তেতিয়াহ'লে A কাৰণে যিটো ইফিচিয়েঞ্চি হ'ব সেইটো 3 হ'ব আৰু Bৰ ইফিচিয়েঞ্চি হ'ব 1। আৰু যিটো ইফিচিয়েঞ্চি হয়, তোমালোকে যদি প্ৰিভিয়াছ ভিডিঅ'টো চোৱা, তাত মই 1 ডে এটা কনচেপ্ট দিছিলোঁ। চ' ইফিচিয়েঞ্চি নাথিং বাট এদিনত কিমান কাম কৰিব পাৰে। চ' কুৱেশ্যনটোত কৈছে টুগেডাৰ দে টেক 10 days টু কমপ্লিট দ্য ৱৰ্ক। চ' 10 daysত যিহেতু কাম কৰিছে, চ' আমি টোটেল ৱৰ্কটো ইয়াত উলিয়াম। টোটেল ৱৰ্কটো আমি কেনেকৈ কৰিম, টোটেল ৱৰ্ক ইজ ইকুৱেল টু, এইটো মই ধৰিলোঁ E1, এইটো ধৰিলোঁ E2। E1 প্লাছ E2 ইনটু যিমান আমাৰ দিন লাগিলে, কিমান দিন লাগিলে আমাৰ 10 days লাগিছে, তাৰমানে 4 × 10 40 হৈ গ'ল। চ' টোটেল ৱৰ্ক আমাৰ 40 বুলি ধৰিলোঁ। আৰু আমি কি কৰিম ইয়াত আমি চাম এতিয়া কুৱেশ্যনটোত আমাক সুধিছে বি এ এদিনত কিমান কৰে, আৰু বি এ যদি চাওঁ ইফিচিয়েঞ্চি বিৰ 1, মানে বি এ এদিনত 1 ৱৰ্ক কৰি আছে। চ' তাৰমানে আমাৰ টাইম ফৰ বি হৈ যাব 40/1 ইকুৱেল টু 40। এইটো 40/1 কেনেকৈ আহিছে চাবৰ কাৰণে প্ৰিভিয়াছ ভিডিঅ' চোৱাৰ পৰা মই ডেছক্ৰিপশ্যন বক্সত তাৰ লিংক দি দিম। চ' সেইটো চালে কনচেপ্টটো ক্লিয়াৰ হৈ যাব। চ' ইয়াৰ আনচাৰটো হৈ যাব 40 days, যিটো হৈ গ'ল আমাৰ অপশ্যন চি। নেক্সট কুৱেশ্যন চাওঁ। নেক্সট কুৱেশ্যন কৈছে বাবু এণ্ড আশা কেন ডু এ জব টুগেডাৰ ইন 7 days. আশা ইজ 1/3/4 টাইমছ এজ ইফিচিয়েণ্ট এজ বাবু। চ' ইয়াত আশাৰ কাৰণে মই যদি এইটো মিক্স ফ্ৰেকশ্যনৰ পৰা যদি চিম্পল ফ্ৰেকশ্যনলৈ নিওঁ, 1 × 4 4, 4 + 3 7, তাৰমানে 7/4 অফ আশা ইজ ইকুৱেল টু বাবু, বা আশা বাই বাবুৰ মই যদি ৰেচিঅ' কৰোঁ, এইটো হৈ যাব 4/7। তাৰমানে মই আশাৰ কাৰণে যিটো ইফিচিয়েঞ্চি, বাবুৰ কাৰণে যিটো ইফিচিয়েঞ্চি আৰু টাইম, এইটো যদি মই লিখোঁ, এইটোক আমি যদি তুমি আগৰ ভিডিঅ'টো চোৱা, আগৰ কুৱেশ্যনটো চোৱা, ইয়াত মই লিখিছিলোঁ, ইয়াত আহিছিলে ৰেচিঅ' আহিছিলে 1:3, তাৰমানে
ওপৰত A আছে সেইকাৰণে 1 লৈছোঁ, তাৰমানে টাইম এদিন লাগিছে, B 3 আছে কাৰণে টাইম 3 দিন লাগিছে। আৰু ইফিচিয়েঞ্চিটো ইয়াত জাষ্ট মই উল্টা কৰি লিখিছোঁ, ঠিক আছে। চিমিলাৰলি ইয়াতো হ'ব, আচাৰ কাৰণে যিটো টাইম হৈ গ'ল 4 days হৈ গ'ল, B কাৰণে টাইম হৈ গ'ল 7, তাৰমানে আচাৰ ইফিচিয়েঞ্চি হৈ গ'ল 7 আৰু বাবুৰ ইফিচিয়েঞ্চি হৈ গ'ল 4, ঠিক আছে। তাৰপিছত আমাক সুধিছে এতিয়া আমি কি কৰিম, টোটেল ৱৰ্ক কিমান আছে সেইটো আমি উলিয়াই ল'ম। চ' টোটেল ৱৰ্কটোৰ কাৰণে আমি কি কৰিম, টোটেল ৱৰ্কৰ কাৰণে চিম্পলি আমি কি কৰিম, 4 + 7 আৰু ইহঁতি 7 ডে কাম কৰিছে, মানে 77 days হৈ গ'ল। আৰু আমাক আচাৰ কাৰণে কৈছে, আচাৰ কাৰণে আমাৰ ইফিচিয়েঞ্চি কি পাইছোঁ আমি, আচাৰ কাৰণে আমাৰ ইফিচিয়েঞ্চি আছে 7, তাৰমানে টাইম ফৰ আচাৰ হৈ গ'ল 77/7, এইটো হৈ গ'ল 11 days। চ' আমাৰ আনচাৰ হৈ যাব 11 days। আই হোপ তোমালোকৰ ইফিচিয়েঞ্চি কনচেপ্টটো ক্লিয়াৰ হৈছে। আমি জাষ্ট ইফিচিয়েঞ্চি আৰু টাইমটো উল্টা কৰি দিলেই হৈ যায়। নেক্সট কুৱেশ্যন চাওঁ। Okay, I think are the questions yet? Okay, similar type of question. A does half as much work as B in 3/4 of time. So আকৌ একেটা টাইপৰ হৈ গ'ল, তাৰমানে আমি ইয়াত লিখিব পাৰোঁ A/2 = 3/4 of B. চ' এই দুটা আমি কেঞ্চেল কৰিলোঁ, তাৰমানে A/B কাৰণে আমি ল'লোঁ 3/2। চ' মই ইয়াত A আৰু যদি B লিখোঁ, A যদি 3 দিনত কৰে, B 2 দিনত কৰে, এইটো টাইম ধৰিলোঁ, তাৰমানে A ইফিচিয়েঞ্চি হৈ গ'ল 2 আৰু B ইফিচিয়েঞ্চি হৈ গ'ল 3, ঠিক আছে। তো ইয়াৰ পৰা আমি আকৌ ইয়াত এতিয়া কৈছে টুগেডাৰ দে টেক 18 days to complete the work, তাৰমানে টোটেল ৱৰ্ক যদি মই উলিয়াওঁ সেইটো হৈ যাব 3 + 2 × 18, তাৰমানে 90 ৱৰ্ক হৈ গ'ল। আৰু আমাক B কাৰণে কৈছে, চ' B কাৰণে B ইফিচিয়েঞ্চি আছে আমাৰ 3, চ' এইটো হৈ যাব টোটেল ৱৰ্ক বাই 3, চ' B এইটো কাম 30 daysত কৰে, চ' এইটো হৈ গ'ল 30 days। অ'কে, নেক্সট কুৱেশ্যন চাওঁ। Okay, next question কৈছে A does 20% less work than B. If A can complete a piece of work in 7/1/2 hours, then B can do it in. Okay, এতিয়া আমি কি কৰিম, ইয়াত দুটা মানুহ আছে A আৰু B। মই ধৰি ল'লোঁ Bৰ যিটো ইফিচিয়েঞ্চি হয় এইটো হয় 100, আৰু কিমান টাইমত কৰিছে সেইটো আমাৰ দিয়া নাই, চ' মই D1টো কুৱেশ্যন মাৰ্ক ধৰিলোঁ। তাৰমানে মই A কাৰণে যদি লওঁ, তাৰমানে A কাৰণে যিটো ইফিচিয়েঞ্চি হ'ব, A 20% লেছ কৰিছে, 100 আৰু 20 লেছ মানে 80 হৈ গ'ল, আৰু কিমান টাইমত কৰিছে 15/2। চ' ইয়াৰ এটা চিম্পল ৰুল আছে, আমি এইটো লিখিম E1 × D1 = E2 × D2। চ' E1 D1ত মই ভেলু পুট কৰিলোঁ 100 × D1 আমাক উলিয়াব দিছে, E2 লিখিলোঁ 80 × 15/2। চ' এইটো কাটি দিলোঁ 40 হৈ গ'ল 600, চ' D1ৰ ভেলু আহিব 6 hour। চ' আমাৰ আনচাৰ হৈ যাব 6 hour। অ'কে, নেক্সট কুৱেশ্যন চাওঁ। Similar type of question. X can do a work in 16 days. In how many days will the work be completed by Y if the efficiency of Y is 60% more than X? So ইয়াত মই Xৰ কাৰণে যদি চাওঁ, ইয়াৰ মই ইফিচিয়েঞ্চিটো মই উলিয়াব লাগিব। ধৰি ল'লোঁ E1ৰ হৈ গ'ল 100, D1 উলিয়াব দিছে। Y কাৰণে যদি চাওঁ, E2 হৈ গ'ল 60% মোৰ কৈছে, মানে 160, D2 কৈছে 16 দিনত কৰে, চৰি ইয়াত আমাৰ 100 ভেলু দি আছে, 16 দিনত কৰে, আৰু আমাক Y কাৰণে আমাৰ ভেলুটো উলিয়াব কৈছে, মানে এইটো কুৱেশ্যন মাৰ্ক হৈ গ'ল, তাৰমানে E1 D1 = E2 D2, তাৰমানে 100 × 16 = 160, চ' ইনটু D2, তাৰমানে আমাৰ D2ৰ ভেলু আহিব 10, চ' এইটো আমাৰ আনচাৰ হৈ যাব 10। আই হোপ তোমালোকৰ কনচেপ্টটো ক্লিয়াৰ হৈছে। নেক্সট কুৱেশ্যন চাওঁ।
ওকে ইয়াৰ নেক্সট কুৱেশ্যন আছে আই হোপ অলপ জুম কমাই দিলে ওকে Okay, next question goes say A is 40% more efficient than B and C is 20% less efficient than B. Working together, they can complete the task in 20 hours. In how many hours will A alone complete the 35% of the work? So A is 40% more efficient than B and C is 20% less efficient than B. তাৰমানে মই ধৰি ললো B এ যদি 100 টাইমত কৰে তেতিয়া হলে A কৰিব 140 আৰু C এ কৰিব 80 ঠিক আছে এইটা আমাৰ ধৰি ললো ইহঁতৰ এফিচিয়েন্সি গিটা আৰু ইহঁতে একেলগে 20 আৱাৰ কাম কৰিছে তাৰমানে আমি টোটাল ওয়াৰ্কটো যদি মই উলিয়াও এটো আমি কি কৰিম এফিচিয়েন্সি গিটা জাস্ট প্লাস কৰি প্লাই ইনটু 20 লগত মাল্টিপ্লাই কৰিম মানে এটো হৈ যাব 320 into 20 ঠিক আছে এটো হৈ গল আমাৰ টোটাল ওয়াৰ্ক আৰু আমাক কৈছে in how many hours A alone can complete the 35% of the task so A কাৰণে টাইম উলিয়াব দিছে টাইম ফৰ A এটো আমি সলভ কৰা এনেকৈ ৰাখি দিছো so total worker 35% কৈছে 35 by 100 into 320 into 20 আৰু A কাৰণে আমাৰ এফিচিয়েন্সি আছিল 140 so 140 so মই যদি এটো 0 আৰু 0 0 আৰু 0 ক্যান্সেল কৰিলো so আমি ইয়াত পাম 35 into 32 into 2 by 14 এটো মই ক্যান্সেল কৰিলো এফালে আহিলে 7 এটো আৰু এটো মই ক্যান্সেল কৰিলো 5 so আমাৰ আনসাৰটো যেটো আহিব হেতু হৈ যাব 5 into 32 so I think 100 140 240 320 into 20 so double zero আমি ক্যান্সেল কৰিলো 2 2 হৈ গল ইয়াত এটা মই 0 এৰি গৈছো ইয়াত 0 আহিব তা মানে 5 into 32 by 10 so এটো কাটিলো 16 so আমাৰ আনসাৰ হৈ যাব 16 okay জাস্ট আমি কি কৰিলো ইয়াৰ এফিচিয়েন্সি টা উলিয়া লৈছো টোটাল টাইমৰ লগত মাল্টিপ্লাই কৰিছো আৰু A টাইম 35% কৈছে এখানে টোটাল ওয়াৰ্কৰ 35% লৈ প্লাই জাস্ট আমি A এফিচিয়েন্সি দি ডিভাইড কৰি দিছো next question চাও to do a certain work the ratio of efficiency of A and B is 7:5 so they can complete the 17 1 by 2 work so simply আমি টোটাল ওয়ার্ক টু ইয়াত উলিয়ালাম 7 plus 5 into 35 by 2 so এটো হৈ গল 12 into 35 by 2 এটো কাটি দিলো এটো হৈ গল আমাৰ 210 আৰু আমাৰ A কাৰণে কৈছে তো সিম্পলি মই যদি চাও A আৰু B ৰ এফিচিয়েন্সি হৈ গল 7 আৰু 5 তাৰমানে এটো A ৰ ভ্যালু হৈ গল সো টাইম ফৰ A হৈ যাব 60% কৈছে 60 by 100 into 210 by A ৰ এফিচিয়েন্সি হৈ গল 7 so 0 0 0 0 আৰু এটো কাটিলো 3 so আমাৰ আনসাৰ আহিব 18 so আমাৰ আনসাৰ হৈ গল 18 days okay next question চাও A and B work together and received a total of 18,000 for 15 days A's efficiency in the work 5 times that of B the daily wage of A was so ইয়াত কি কলে A আৰু B এ কাম আৰম্ভ কৰিলে আৰু একেলগে কাম আৰম্ভ কৰি প্লাই ইহঁতে টোটাল 18000 টকা পালে 15 দিনত আৰু কলে যে A B কে 5 গুণ বেছি স্পিডত কাম কৰে তো A ডেইলি বেসত কিমান ওয়েজ পাই আছে বা কিমান স্যালারি পাই আছে বা এদিনৰ হাজিৰা কিমান এটো আমাক উলিয়াব দিছে ঠিক আছে সো ইয়াত যদি মই চাও
A and B work together and received a total of 18,000 for 15 days. ঠিক আছে, so A and B total 18,000 পায় 15 daysত আৰু efficiency যদি মই চাওঁ A is to B, A যদি এদিনত 5 work কৰে, B 1 work কৰে আৰু ইহঁতৰ টোটেল যিটো ৱেজ আছিলে A প্লাছ B কাৰণে টোটেল হৈ গ'ল 18,000 আৰু সেইটো হৈ গ'ল ডিভাইড বাই 15। তাৰমানে ইহঁতে কি হৈ আছে এদিনত যদি কিমান পায় মই কেলকুলেট কৰোঁ, চ' সেইটো মই কেলকুলেট কৰিলে আমাৰ আহিব 1200। চ' এইটো হৈ গ'ল আমাৰ 1200। চ' আমাৰ যদি আমি বিৰ কাৰণে যদি চাওঁ তেতিয়াহ'লে এইটো হৈ যাব বিৰ কাৰণে, চৰি আমাৰ এৰ কাৰণে কৈছে, এৰ কাৰণে যদি চাওঁ 5 বাই 5 প্লাছ 1 ইনটু 1200। চ' এইটো হৈ গ'ল 5 বাই 6 ইনটু 1200 মানে 0 আৰু এইটো কাটি দিলোঁ 200। চ' এদিনত 1000 ৰুপিজকৈ এ পাব। এই 5টো ক'ৰ পৰা আহিলে, এই এফিচিয়েঞ্চি পৰা আহিছে আৰু বি ভেলু 1, তলৰ দুইটা মই প্লাছ কৰি দিলোঁ। অ'কে, নেক্সট কুৱেশ্যন চাওঁ। Two men A and B started a job in which A was thrice as good as B and therefore took 40 days less than B to finish the job. How many days will it take to finish the job if they start working together? তো similarly ইয়াতো মই যদি efficiency চাওঁ A আৰু B কাৰণে, A ৰ efficiency হৈ গ'ল 3, B ৰ efficiency হৈ গ'ল 1। এতিয়া কি কৈছে A ৰ efficiency বেছি কাৰণে A 40 দিন কম টাইম লগাইছে। তাৰমানে আমি যদি ইহঁতৰ ডিফাৰেঞ্চ চাওঁ, ইহঁতৰ ডিফাৰেঞ্চ 2 আৰু এইফালে 40 দিনৰ ডিফাৰেঞ্চ মানে 1ত আমাৰ 20 ডেজৰ ডিফাৰেঞ্চ। তাৰমানে আমি যদি চিম্পলি আমি যদি চাওঁ এইটোত টোটেল ৱৰ্ক যদি মই উলিয়াবলৈ হয়, টোটেল ৱৰ্ক মই কৰিলে এদিনত 3 ৱৰ্ককে কৰিছে, 3 ৱৰ্ক ইনটু 20 দিন যদি মই ধৰোঁ 60 ৱৰ্ক হৈ গ'ল। আৰু আমাক কৈছে একেলগে কাম কৰিলে কিমান দিনত শেষ হ'ব। চ' টাইম যদি মই A প্লাছ B কাৰণে কৰোঁ, এইটো হৈ যাব টোটেল ৱৰ্ক 60 আৰু ইহঁতৰ ইফিচিয়েঞ্চি হৈ গ'ল A আৰু B কাৰণে 3/1 আৰু টাইম যদি মই উল্টা কৰোঁ 1/3। চ' ইয়াত মই টাইমৰ কাৰণে এফিচিয়েঞ্চি দুটা প্লাছ কৰি দিম, 3 + 1, এইটো হৈ যাব 15 ডেজ। চ' আমাৰ আনচাৰ হৈ গ'ল 15 ডেজ। অ'কে, যদি এইকেইটা হৈ গ'ল আমাৰ টাইম এণ্ড ৱৰ্কৰ এফিচিয়েঞ্চি বেছ কুৱেশ্যন, ইয়াৰ জেনেৰেলি কুৱেশ্যন বনে। চ' যদি ভিডিঅ'টো চাই ভাল পোৱা বা কিবা যদি ডাউট থাকে মোক ক'ব পাৰা, কমেণ্ট বক্সত কমেণ্ট কৰি চাব পাৰা। ইয়াৰ নেক্সটত আমি জেণ্ডাৰ বেছৰ কুৱেশ্যন লৈ আহিম। চ' আজিৰ কাৰণে ভিডিঅ'টো ইমানতে ষ্টপ কৰিছোঁ। যদি চেনেলটো চাই ভাল পাইছা ছাবস্ক্ৰাইব কৰিবা আৰু লাইক কৰিবা। চ' থেংক ইউ আজিৰ কাৰণে।